বৃন্দাবনত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কলা সংস্কৃতি পৰিৱেশন, বটদ্ৰৱাৰ ভকত বৈষ্ণৱ শিল্পী দলক সম্বৰ্ধনা। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অনুপম কলা সংস্কৃতি ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিষ্ঠা কৰাৰ প্ৰয়াসেৰে বটদ্ৰৱাৰ ভকত বৈষ্ণৱ আৰু শিল্পীৰ দলে বিগত 15 অক্টোবৰত দৈৱিক ভূমি বৃন্দাবনত পৰিৱেশন কৰে নাম কীৰ্তন, খোল প্ৰসংগ, ৰাম ধেমালি আৰু গোসানী প্ৰৱেশৰ নাচ শীৰ্ষক এলানি সাংস্কৃতিক অনুষ্ঠান। এই মৌলিক সংস্কৃতিসমূহ লৈ বটদ্ৰৱা থানৰ পৰা যাত্ৰা আৰম্ভ কৰি বৃন্দাবনৰ শ্ৰীকৃষ্ণ আশ্ৰমত দেশৰ বিভিন্ন প্ৰান্তৰ সাধু সন্ত মহন্ত পণ্ডিতসকলৰ সন্মুখত গুৰুজনাৰ সৃষ্টিৰাজিক সফলতাৰে পৰিৱেশন কৰি প্ৰশংসা বুটলিবলৈ সক্ষম হয় এই সাংস্কৃতিক দলটিয়ে। অসমীয়া ঐতিহ্যময় সংস্কৃতি পৰিৱেশন কৰি দলটি বটদ্ৰৱালৈ ঘূৰি অহাত বটদ্ৰৱাসী উৎফুল্লিত হৈ পৰে। তদুপলক্ষে বটদ্ৰৱাৰ শলগুৰি আৰু নৰুৱা সত্ৰবাসীয়ে ভকত বৈষ্ণৱ আৰু শিল্পীৰ দলটিক গামোচাৰে সম্বৰ্ণনা জনায়। বটদ্ৰৱা থানৰ জাপি বাটচৰাৰ সন্মুখত অনুষ্ঠিত এই সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকি নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ দেৱানন্দ দেৱগোস্বামীয়ে শিল্পীসকলক আশীৰ্বাদ প্ৰদান কৰি বটদ্ৰৱা শৈলীৰ এই সাংস্কৃতিক সমলসমূহ চৰ্চা আৰু প্ৰচাৰ প্ৰসাৰত ব্ৰতী হ'বলৈ আহ্বান জনায়। সমাজকৰ্মী ৰাজু বৰুৱাই আঁতৰা অনুষ্ঠানটিত শলগুৰি সত্ৰৰ ডেকা সত্ৰীয়া শিল্পী ৰঞ্জিত মহন্ত, সমাজকৰ্মী দিলীপ দেৱগোস্বামীকে আদি কৰি বটদ্ৰৱা সৰুহিচা, বৰহিচা আৰু বৰভেটি গাঁৱৰ কেইবাগৰাকীও ব্যক্তি উপস্থিত থাকে। উল্লেখ্য যে কুটুম্ব সুৰক্ষা পৰিষদৰ উদ্যোগত বৃন্দাবনত অনুষ্ঠিত সূত্ৰধাৰ শীৰ্ষক এই সাংস্কৃতিক অনুষ্ঠানত বটদ্ৰৱাৰ জ্যেষ্ঠ সাংবাদিক দিব্যজ্যোতি বৰুৱাৰ ব্যৱস্থাপনাৰে বটদ্ৰৱা থানৰ ভকতক্ৰমে যোগেন নামল গোৱা, বাবুল গায়ন কেশৱ বৰা, শংখ বৰা ৰত্নেশ্বৰ বৰুৱা, লক্ষ্যজ্যোতি বৰুৱা, নন্দেশ্বৰ হাজৰিকা, ৰঞ্জিত দেউৰী, মীনাৰাম কলিতাই নাম কীৰ্তন, খোল প্ৰসংগ, দিহানাম পৰিৱেশন কৰাৰ লগতে অম্লানজ্যোতি দেৱগোস্বামী, উজ্জ্বলজ্যোতি দেৱগোস্বামী, কুণ্ডল কুমাৰ বৰা, সত্যব্ৰত দেৱগোস্বামী, মাধুৰ্য কলিতা, ৰক্তিম জ্যোতি শইকীয়া, দেৱজিৎ বৰা, প্ৰবাল কেউত, জ্যোতিষ কলিতা, বীৰিঞ্জী হাজৰিকাই, ৰাম ধেমালি আৰু তৃতিশা ভৰালী, অৰ্পণা কলিতা, গোসানী প্ৰৱেশৰ নাচ শীৰ্ষক সত্ৰীয়া নৃত্য পৰিৱেশন কৰে। আমি বটদ্ৰৱা বাকী অতিশয় আনন্দিত আৰু গৌৰৱান্বিত যে ইতিমধ্যে বৃন্দাবনলৈ যোৱা বটদ্ৰৱাৰ পৰা যিটো সাংস্কৃতিক দল ইয়াৰ পৰা গৈ বৃন্দাবনত গুৰুজনাৰ প্ৰদত্ত সেই সাংস্কৃতিক সম্পদসমূহৰ পৰিৱেশন কৰি ৰাইজৰ ভূয়সী প্ৰশংসা লাভ কৰি আহিছে আৰু বিশেষকৈ বৰদোৱাৰ যিটো শৈলী তাত প্ৰচাৰ প্ৰসাৰ কৰি থৈ আহি আমাক বটদ্ৰৱাৰ সুনাম ৰক্ষা কৰি আহিছে। এই শিল্পীসকল আহি পালেহি আৰু এইসকলকে লৈ আমি তেওঁলোকৰ এই গোটেই কাৰ্য সম্পাদনত আমি অতিশয় আনন্দিত হৈ তেখেতসকলক আজি আমি ইয়াতে আনুষ্ঠানিকভাৱে নহ'লেও তেখেতসকলৰ মনৰ এই যি উদ্যম ইয়াক যাতে আগুৱাই নিয়ক তাৰ বাবে আমি তেখেতসকলক সম্বৰ্ধনা জনালোঁ। আমি আশা ৰাখিম যে বটদ্ৰৱাৰ পৰা এনেধৰণে গুৰুৰ সংস্কৃতি অকল বৃন্দাবনেই নহয় ভাৰতেই নহয় অন্যান্য স্থানতো যাতে আমি এই শিল্পীসকলৰ কষ্টৰ মাজেদি, যত্নৰ মাজেদি, অনুশীলনৰ মাজেদি যাতে এই সম্পদসমূহ প্ৰচাৰ প্ৰসাৰ কৰাত তেখেতসকলক প্ৰভু ভগৱন্তই কৃপা কৰক, দেহত শক্তি দিয়ক আৰু গুৰুৰ সম্পূৰ্ণ আশীৰ্বাদ লাভ কৰক যাতে এই সংস্কৃতি প্ৰচাৰ প্ৰসাৰত তেওঁলোকে এনেধৰণে শাৰীৰিক মানসিকভাৱে যিখিনি কষ্টৰ সন্মুখীন হয় সেইখিনিকো নৎসাত কৰি যাতে গুৰু সেৱাৰ দৰে এনে কাম কৰি বৰদোৱালৈ সুনাম অৰ্জন আৰু গুৰুজনৰ সেৱাত ব্ৰতী হওক থাকে এই মুহূৰ্তত আমি কামনা কৰোঁ। বটদ্ৰৱাৰ পৰা জুৱেল উদ্দিনৰ ৰিপৰ্ট, অসম আদিত্য।